नमस्कार जननी लाइभर संबाद शिरोनाम हितानलै मय दीपाली आपनालोक सकलुके स्वागतम जनाइछो। आजि सोमबार 2 नवेम्बर अखमिया काटे माहर 16 तारिख। प्रथमे मय हातत तुलि लैछो अखमिया प्रतिदिन बातरि काकतखन। इयार प्रधान शिरोनाम हमु साउ आहक। बिहारर समष्टिपुरर निर्वाचनी सभात प्रधानमन्त्रीर घोषणा, कृषि आन्तःगाँथनिर बाबे केन्द्रय गठन करिब 1,00,000 কোটিৰ পুঁজি। 2 ডিসেম্বৰলৈকে ইংলেণ্ডত লকডাউন, অন্য ৰাষ্ট্ৰটো অনুৰূপ নিষেধাজ্ঞা। আমেৰিকা ইউৰোপত পুনৰ ভয়াৱহ ৰূপত কোভিড-19ৰ সংক্ৰমণ। 7 মাহৰ পিছত আজি খুলিব ৰাজ্যৰ শিক্ষানুষ্ঠান। নিশা শদিয়া আৰক্ষীৰ বৃহৎ দলৰ অভিযানক লৈ ৰহস্য। ঘৰৰ চোতালতে খেতিয়কক গুলিয়াই হত্যা কৰাক লৈ উত্তপ্ত অৰুণাচল সীমান্তৰ টেঙাপানী। কেন্দ্ৰৰ ব্যয় সংকোচনৰ কৌশলী পদক্ষেপৰ পিছতে অসম চৰকাৰ আৰু ব্যাপক তৎপৰতা। অদক্ষ চাকৰিয়ালৰ বিৰুদ্ধে কঠোৰ ডিছপুৰ। ৰাজ্যৰ কৰ্মচাৰীৰ অৱসৰৰ বয়স হ'ব 50ৰ পৰা 55 বছৰ। চাহ জনগোষ্ঠীৰ শিক্ষাৰ্থীক আগুৱাই নিয়াৰ পদক্ষেপ, চাহ বাগিচাত 119খন হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ মুখ্যমন্ত্ৰীৰ। JEE পৰীক্ষাৰ কেলেংকাৰী, মাষ্টাৰ মাইণ্ড ভাৰ্গৱ ডেকাক গ্ৰেপ্তাৰ। বাগিচা প্ৰধান 40টা সমষ্টিৰ প্ৰতিনিধিক লৈ ডিব্ৰুগড়ত জিতেন্দ্ৰ সিঙৰ বৈঠক। কংগ্ৰেছ ক্ষমতালৈ আহিলে 360 টকালৈ বৃদ্ধি হ'ব চাহ শ্ৰমিকৰ মজুৰি। সস্তীয়া ৰাজনীতিত ব্যস্ত চৰকাৰ, মিয়া বিতৰ্কৰ মাজতে ধ্বংসৰ গৰাহত কলাক্ষেত্ৰৰ সম্পদ। এইবাৰ মই হাতত তুলি লৈছো নিয়মীয়া বাৰ্তা। নিয়মীয়া বাৰ্তাৰ মুখ্য শিৰোনামসমূহ হৈছে, ৰাজ্যৰ চাহ বাগিচা এলেকাত 119খন আদৰ্শ হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ, চাহ জনগোষ্ঠীৰ শৈক্ষিক উত্তৰণৰ নৱযুগৰ সূচনা, কোভিড প্ৰট'কলেৰে আজিৰে পৰা শিক্ষানুষ্ঠানত পাঠদান, দীৰ্ঘ 8 মাহৰ বিৰতিত খুলিব স্কুল কলেজ বিশ্ববিদ্যালয়, যোগান মন্ত্ৰীৰ কনভয় আগচি পাঠশালাত আচুৰ প্ৰতিবাদ, বজাৰত লাগিছে জুই, মন্ত্ৰীৰ ফণীভূষণ চৌধুৰী আছে শুই। ডিব্ৰুগড়ত কংগ্ৰেছৰ চাহ জনগোষ্ঠীৰ নেতৃত্ব চাহ মজদুৰ সংঘৰ বৈঠক, নেতৃত্ব সলনি, পৰ্যবেক্ষক জিতেন্দ্ৰ সিঙৰ উপস্থিতিতে বিধায়ক ৰূপজ্যোতিৰ মুকলি বিদ্ৰোহ। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাই চেয়াৰমেনে ক'লে, চেয়াৰমেনৰ প্ৰত্যাহ্বানৰ ভেলু নাই ডক্টৰ শৰ্মা, মিয়া মিয়াই, তেওঁলোকৰ জাতি নাই। এইবাৰ মই হাতত তুলি লৈছো অসমীয়া খবৰ। অসমীয়া খবৰৰ মুখ্য শিৰোনামসমূহ হৈছে, বিশ্বজুৰি কৰোণাৰ দ্বিতীয় তাণ্ডৱ, ইংলেণ্ড ফ্ৰান্স জাৰ্মানীৰ বিভিন্ন প্ৰান্তত পুনৰ লকডাউন ঘোষণা, মহাৰাষ্ট্ৰ মণিপুৰ মিজোৰামতো লকডাউন দিবলৈ বাধ্য হ'ল চৰকাৰ। ইউৰোপৰ দেশসমূহত দ্বিতীয় পৰ্যায়ত কৰোণাৰ সংক্ৰমণ পূৰ্বতকৈ অধিক সংখাৰী হ'ব বুলি চীনা বিশেষজ্ঞৰ কঠোৰ সতৰ্কবাণী। শীতত অধিক ভয়াৱহ হ'ব কৰোণাৰ সংক্ৰমণ, এইমছৰ সঞ্চালক। কংগ্ৰেছৰ মহামিত্ৰজোঁটক সঞ্জীৱনী সোধা দিবলৈ আহিল জিতেন্দ্ৰ সিং। উজনিৰ পৰা বিজেপিৰ বধৰ আখৰা কংগ্ৰেছৰ। APSC কেলেংকাৰী, শীঘ্ৰে গ্ৰেপ্তাৰ দালাল ডক্টৰ শইকীয়া, ৰাজসাক্ষী নহয় ডক্টৰ মৃগেন শইকীয়া, জামিন বিচাৰি ন্যায়ালয়ত মুখ ঠেকেচা। কোভিড প্ৰট'কল মানি আজিৰ পৰা শিক্ষানুষ্ঠান আৰম্ভ হ'ব, এই খবৰটোৱে আজি অসমীয়া বাতৰি কাকতসমূহত শিৰোনাম দখল কৰিছে। চাহিদা অনুপাতে অসমত উৎপাদন নহয় পিঁয়াজ, ইন্দোৰ নাছিক ৰাজস্থানৰ পিঁয়াজহে খায় অসমীয়াই। ডিচেম্বৰতহে পিঁয়াজৰ মূল্য নিয়ন্ত্ৰণ হ'ব ৰাজ্যত, ফণীভূষণৰ ইংগিত। আৰক্ষীৰ জেৰাত মুখ খোলা নাই কাকলিয়ে, বাসগৃহত অভিযান, আত্মসমৰ্পণ নেগ্ৰেপ্তাৰ, আৰক্ষীৰ জিম্মাত এডুলাইটৰ মুৰব্বী ভাৰ্গৱ ডেকা। কোভিড পৰীক্ষা পজিটিভ, মৃতকৰ সংখ্যাৰ দিশেৰে কেজৰিৱালৰ চৰকাৰক চেৰ পেলালে সোণোৱালে। কৰোণা, দিল্লীৰ তুলনাত অধিক নিৰাপদ অসম। 31 অক্টোবৰ পৰ্যন্ত অসমত সৰ্বমুঠ পজিটিভ আৰু আৰোগ্য লাভৰ হাৰ 95%, বিপৰীতে দিল্লীত এই হাৰ 89.9%। অসমত কোভিড আক্ৰান্ত ৰোগীৰ মৃত্যু 930গৰাকীৰ বিপৰীতে দিল্লীত মৃতকৰ সংখ্যা 6,511গৰাকী। এইবাৰ মই হাতত তুলি লৈছো দৈনিক জনমভূমি। দৈনিক জনমভূমি কাকতৰ মুখ্য শিৰোনামসমূহ হৈছে, আজিৰ পৰা শিক্ষানুষ্ঠানত নিয়মিত পাঠদান, চাহ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীৰ বাবে 119খন আদৰ্শ বিদ্যালয় শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, এই খবৰটোৱে আজি অসমীয়া বাতৰি কাকতসমূহত শিৰোনাম দখল কৰিছে। প্ৰবঞ্চক ভাৰ্গৱ ডেকাক গ্ৰেপ্তাৰ, আজি এই খবৰটো অসমীয়া বাতৰি কাকতসমূহত শিৰোনাম দখল কৰিছে। মুখ্যমন্ত্ৰীৰ গৃহ চহৰত কংগ্ৰেছৰ শক্তি প্ৰদৰ্শন, অংশ ল'লে হাজাৰ হাজাৰ চাহ জনগোষ্ঠীয় লোকে, বিজেপিৰ চৰকাৰ থাকিলে চাহ শ্ৰমিকৰ আটাইতকৈ বেছি ক্ষতি হ'ব জিতেন্দ্ৰ সিং। বিশ্বনাথৰ হাকুমথা,
প্ৰতাপগড়ত আদৰ্শ বিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰি স্বাস্থ্যমন্ত্ৰী মিয়াই অসমৰ সভ্যতা সংস্কৃতি ধ্বংসৰ চেষ্টা কৰিছে। সমষ্টি পুনৰগঠনত চলিব হস্তক্ষেপ। নতুনকৈ আয়োগ গঠন। সংৰক্ষিত হ'ব বটদ্ৰৱা সমষ্টি। বিভিন্ন দল সংগঠনৰ সহস্ৰাধিকৰ যোগদান। তেজপুৰত AJPৰ ৰণহুংকাৰ। ইছলামিক সভ্যতা সংস্কৃতি সুৰক্ষিত কৰিবলৈ 2016 চনতে BJPয়ে প্ৰতিশ্ৰুতি দিছিল। জগদীশ ভূঞা। নামচাই থানাত অসম আৰক্ষীৰ বন্দুক জব্দ। খেতি কৰি পৰিয়াল পোহপাল দিয়া যুৱকক অপৰাধী সজাই গুলিয়াই হত্যা। এইবাৰ মই হাতত তুলি লৈছোঁ অসম আদিত্য কাকতখন। ইয়াৰ প্ৰধান শিৰোনামসমূহ হৈছে তেজস্বীক যুৱৰাজ আখ্যাৰে কটাক্ষ, বন্ধু নীতিশৰ হকে ধাৰাষাৰ প্ৰচাৰ, প্ৰতিশ্ৰুতি নিদিয়াকৈ বিহাৰত মোদীৰ জনসভা, কাশ্মীৰত মষ্ট ৱান্টেড সন্ত্ৰাসবাদী হিজবুলৰ কামাণ্ডাৰক হত্যা, অৰ্থনীতিৰ শক্তিশালী পুনৰুত্থানৰ ইংগিত, লকডাউনৰ পিছত প্ৰথমবাৰলৈ এমাহত 1,00,000 কোটিৰো অধিক GST সংগ্ৰহ, বাগিচাত আদৰ্শ হাইস্কুল নিৰ্মাণৰ শুভাৰম্ভ সৰ্বানন্দ সোণোৱালৰ, পূৰ্বৰ চৰকাৰসমূহে চাহ জনগোষ্ঠীৰ দুখ দুৰ্দশাৰ কথা উপলব্ধি নকৰিলে মুখ্যমন্ত্ৰী, কংগ্ৰেছৰ সম্পাদিকা, কাৰ্বি ছাত্ৰ সন্থাৰ সভাপতিৰ যোগদান, 21ৰ নিৰ্বাচন BJPৰ বাবে হ'ব প্ৰত্যাহ্বানবিহীন ৰঞ্জিত দাস, নিজৰ কৰ্মদক্ষতাৰে ৰাষ্ট্ৰীয় পৰ্যায়ত উজলিছে ৰঞ্জুল শৰ্মা, প্ৰধানমন্ত্ৰীৰ সপোন প্ৰকল্প চি প্লেনৰ অন্যতম ৰূপকাৰ হৈছে ডিব্ৰুগড়ৰ সন্তান। এইবাৰ মই হাতত তুলি লৈছোঁ আমাৰ অসম কাকতখন। ইয়াৰ প্ৰধান শিৰোনামসমূহ হৈছে টোলগেটত দিন ডকাইতি, ৰোগীৰ বাহনত আক্ৰমণ, তীব্ৰ প্ৰতিক্ৰিয়া, মোক গ্ৰেপ্তাৰ কৰক, মন্ত্ৰী হিমন্ত শৰ্মাৰ প্ৰত্যাহ্বান, নামচাইত অপৰাধীক গুলিয়াই মাৰিলে অসম আৰক্ষীয়ে, পুত্ৰৰ সন্ধান নাই, সমষ্টি পুনৰ নিৰ্ধাৰণত বৰদোৱা হ'ব মিয়ামুক্ত, মূল্যবৃদ্ধিৰ প্ৰতিবাদত মন্ত্ৰী কনভয় আগছিলে আছুৱে, ৰন্ধন গেছ সুৰাৰ দাম বাঢ়িল, ৰাজ্যৰ চাহ বাগিচাত ব্যৰ্থ হ'ল ডিজিটেল ইণ্ডিয়া, কলেজ শিক্ষক নিযুক্তিত ভয়ংকৰ বেমেজালি, UGCৰ গাইডলাইন ধোৱা চাঙত তুলিছে চৰকাৰে, বনিয়াই খাৰঘুলিত পাহাৰ কাটি চাফা কৰাৰ পাছত সাৰ পালে প্ৰশাসনে। আজি অসমীয়া বাতৰি কাকতসমূহৰ শিৰোনাম আছিল ইমানেই। ধন্যবাদ।